গুৰুজনাক সাৰোগত কৰি এই যি অনুষ্ঠান আপোনালোকৰ আৰম্ভ হ'ল, মূল কাৰ্যসূচীৰ বিষয়ে প্ৰথমে কি ক'ব? সজাগ গুৰু শংকৰ, পুৱাৰ পৰা আমাৰ পৰিৱেশ নিকাকৰণেৰে আজি কাৰ্যসূচী আৰম্ভ হৈছে। 5:30 বজাৰ পৰা উষা গীত গাইছিলে আৰু নাম প্ৰসংগ হৈছিলে তাৰপিছত 8:00 বজাৰ লগে লগে একদম সময়মতে আমাৰ যিটো কাৰ্যসূচী, যিটো গুৰুত্বপূৰ্ণ কাৰ্যসূচী যে ধেমাজি জিলা শাখাৰ জোনাই মহকুমাবাসী বিভিন্ন বিশিষ্ট ব্যক্তিসকলে 92 গৰাকী লৈ বৃক্ষৰোপণৰ যিটো কাৰ্যসূচী ৰূপায়ণ কৰা হ'ল অলপ মন্দিৰ ৰূপত আৰু কাৰ্যসূচী ইতিমধ্যে সমাপ্ত হৈছে। তাৰপিছতে দেখিছে তোৰণ অনুষ্ঠান আৰু অন্যান্য যিখিনি উন্মোচনী কাৰ্যসূচী আগবেলাৰ ভিতৰত থাকিব, ইয়াৰ ভিতৰত এতিয়া আমাৰ মাননীয় উপায়ুক্ত মহোদয়ে তেখেতে আজি 3-4 দিনৰ আগত ধেমাজি নতুন উপায়ুক্ত হিচাপে যোগদান কৰিছে পল্লৱী ফুকন বাইদেউ। আৰু তেখেত খন্তেকসমূহ আহিত আমাৰ যিখন মঞ্চ, যিখন মঞ্চ আচলতে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে, যিখন মঞ্চ কেৱল বাঁহ আৰু ঔপাতে আৰু এক সামগ্ৰী, এখনো কাগজ ব্যৱহাৰ নকৰাকৈ, এখনো কাপোৰ ব্যৱহাৰ নকৰা এটা মঞ্চ নিৰ্মাণ কৰা হৈছে। আৰু মণ্ডল এই গোটেই কাৰ্যসূচী তেখেতে ৰূপায়ণ কৰিলে। তাৰপিছত আমাৰ এতিয়া এখন এখনকৈ দেখিছে যে মূল তোৰণ উন্মোচন হ'ল, ইয়াতে পিছত জিলা তোৰণ উন্মোচন হ'ব, আমাৰ গ্ৰন্থ বিপণন এতিয়া উন্মোচন হ'ব, তাৰপিছত 11 বজাত ধৰ্মীদলৰ লগে লগে আমাৰ যিটো কাৰ্যসূচী এই বৰ্ষৰ বদলীকৰণ হ'বলগীয়া হোৱাত আমি তেখেতৰ কাৰ্যসূচীভাগ সফল ৰূপায়ণ কৰিবৰ কাৰণে আমন্ত্ৰণ কৰি আনিছো ঋতুপল্লৱ বৰুৱা, শংকৰ বিক্ৰয়া জনাই বাপজনা আহি আমাৰ মাজত উপস্থিত হৈছেহি। আমি এই সভাখনত শুভ মুহূৰ্তত বাপজনাৰ বিভাগী সুনাম গামোচাই আদৰণি জনাবৰ কাৰণে আমি আদৰণি সৈতে আগবঢ়া সেৱা ধৰিছো। আমি লগে লগেই আজি মুখ্যত প্ৰথম সভাখন আমাৰ গ্ৰন্থ উন্মোচনী যিখন সভা মূল মণ্ডপত অনুষ্ঠিত কৃষ্ণ।